দুলিয়াজানত প্ৰবঞ্চকক আটক কৰা হৈছে। অইল ইণ্ডিয়া লিমিটেডৰ বিভিন্ন বিভাগত চাকৰি দিয়াৰ নামত প্ৰলোভনেৰে ধন সংগ্ৰহ কৰিছিল প্ৰবঞ্চকটোৱে। প্ৰবঞ্চকটোৰ নাম থানেশ্বৰ বৰুৱা। অইলৰ ভুৱা চাকৰি প্ৰদান কৰাৰ ক্ষেত্ৰত বহুলোক জড়িত হৈ আছে। আৰক্ষীয়ে সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত। তিনি তাৰিখে অইলৰ ডি জি এম ইয়াৰ এ জে শইকীয়াই আমাক এখন এজাহাৰ দাখিল কৰিছিলে যে তেওঁ চহী জাল কৰি পেলাই কিছুমান এপইণ্টমেণ্ট লেটাৰ ভুৱাকৈ ইছ্যু কৰিছে। তাৰ ওপৰত আমি ভিত্তি কৰি পেলাই 595/2020 আণ্ডাৰ ছেকশ্যন 424(16)ৰ এটা গোচৰ পঞ্জীয়ন কৰি তদন্ত কৰা হয়। তদন্তকালত গোপন সূত্ৰ কম খেতি পেলাই থানেশ্বৰ বৰুৱা নামৰ এক নং জাপোন পথাৰ গাঁৱৰ এজন লোকক যোৱাকালি কৰায়ত্ব কৰা হয় আৰু তেওঁৰ ঘৰত তন্ন তন্ন তালাচী কৰি তেওঁৰ ঘৰত 8টা চিল, এপইণ্টমেণ্ট লেটাৰ, আইডেণ্টিটি কাৰ্ড এনেধৰণে আমি জব্দ কৰোঁ। এই চিলবিলাকৰ ভিতৰত এছিষ্টেণ্ট কমাণ্ডেণ্ট, জি চিফ ইঞ্জিনিয়াৰ ড্ৰিলিং, জি এম পি ডি এন অ', জি এম প্ৰডাকশ্যন, এনেকৈ বিভিন্নজনৰ চহী জাল কৰি পেলাই তেওঁ কিছুমান এপইণ্টমেণ্ট লেটাৰ বনায়। সেই এপইণ্টমেণ্ট লেটাৰবিলাক আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জি টি পি এলৰ 271 নম্বৰত, এ চি চিৰ 5 নম্বৰত, ডি চি এন ডিজিটেলত 156 নম্বৰত, এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 375 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জি টি পি এলৰ 271 নম্বৰত, এ চি চিৰ 5 নম্বৰত, ডি চি এন ডিজিটেলত 156 নম্বৰত, এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 375 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জি টি পি এলৰ 271 নম্বৰত, এ চি চিৰ 5 নম্বৰত, ডি চি এন ডিজিটেলত 156 নম্বৰত, এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 375 নম্বৰত।